ডিব্ৰু চৈখ আৰু ব্ৰহ্মপুত্ৰৰ প্ৰবল খহনীয়াত নিচিহ্ন হ'ল দধিয়াৰ মহমৰা গাঁও চৰকাৰী বিদ্যালয়ৰ লগতে পঞ্চাছটাতকৈও অধিক পৰিয়াল থকা গাঁওখন হেৰাই গ'ল নদীৰ বুকুত আপোন ঘৰ মাটি হেৰুৱাই পৰিয়ালসমূহে আশ্ৰয়ৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত আৰু এই ঠাইটোকৰ নাম কি মই সেয়া নাজানো এতিয়ালৈকে স্থানীয় ৰাইজৰ পৰা সুধিছো মই নামটো জানিব পৰা নাই আৰু মুহূৰ্তত মই পৰিৱেশ দেখুৱাম ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰত আপোনালোকে হয়তো ভাবিছে মই কি দেখুৱাবলৈ আহিছো আপোনালোকক দেখুৱাইছো এটা চাওক ইয়াত বহু পৰিয়াল আছে আৰু তেখেতলোকে যোৱা এটা মাহত আপোন ঘৰ মাটি হেৰুৱাই গৃহহীন হৈ এতিয়া আশ্ৰয়ৰ বাবে বিভিন্ন প্ৰান্তত ঘূৰি ফুৰিছে ওখ ঠাই বিচাৰি আছে আৰু বৰ্তমান সময়ত এই স্থানত এতিয়া যোনে যত পাৰে যেনেদৰে পাৰে তেখেতলোকে ঘৰ সাজি জীয়াই থাকিবৰ কাৰণে চেষ্টা কৰিছে এই হাবিৰ মাজত মই মুঠ পৰিৱেশটো দেখুৱাইছো দৰ্শকসকলক আৰু যোৱা এটা মাহত আহ দধিয়াৰ প্ৰায় তিনিখনকৈ গাঁৱৰ ডেৰশতকৈ অধিক পৰিয়াল গৃহহীন হৈছিল আৰু সেই পৰিয়ালসমূহে গৃহহীন হোৱাৰ পিছত থাকিবৰ বাবে আশ্ৰয় বিচাৰি হাহাকাৰ কৰিছিল আৰু আমি প্ৰতিদিনে আমাৰ দৰ্শকসকলক পৰিৱেশটো দেখুৱাইছিলো আৰু তাৰ পিছতে আমি বৰ্তমান সময়ত আহি এই স্থানত উপস্থিত হৈছে এই লোকসকল কেনেকৈ ঘৰ মাতি হেৰুওৱাৰ পিছত তেখেতলোকে জীয়াই আছে কেনেদৰে থাকিবলগীয়া হৈছে কি পৰিৱেশৰ মাজত সেই দৃশ্য় দেখুৱাবৰ কাৰণে আমি আহি এই মুহূৰ্তত উপস্থিত হৈছো আৰু বৰ্তমান সময়ত পৰিৱেশ দেখুৱাইছো এক হাহাকাৰ অৱস্থা চাৰিওফালে আৰু এই স্থানত যে মানুহ থাকিব পাৰে বা এনেদৰে যে মানুহ জীয়াই থাকিব পাৰে সেয়া আপোনালোকে নিজে এবাৰ আহি যদি প্ৰত্যক্ষ নকৰে আপোনালোকে অনুমান কৰিব নোৱাৰিব মই চেষ্টা কৰিম দেখিছো ইয়াত প্ৰবল খহনীয়া হ'ল এটা মাহত বহু পৰিয়াল গৃহহীন হল তাৰপিছত মানুহবোৰ এতিয়া বিভিন্ন প্ৰান্তত যোনে যেনেকে পায় বয় বস্তু লৈ আশ্ৰয় গ্ৰহণ কৰি থাকিবলৈ চেষ্টা কৰিছে ইয়াত দেখিছো এতিয়া হাবিৰ মাজত বহু পৰিয়াল এতিয়া ঘৰ সাজি আছে প্ৰশাসনৰ উপায় প্ৰশাসনৰ পৰা তেনেকে বাৰ্তালাপ হয় যে আমাৰ ডিব্ৰুগড় জিলা অতিৰিক্ত উপায়ুক্ত মণিকা বৰা বাইদেউ তথা আমাৰ চাবৰ ৰাজ্য চক্ৰৰ বিষয়া আমাৰ মিতালী লাহন বাইদেৱে যোগাযোগ যথেষ্টখিনি কৰিছে নকৰে বুলি কোৱা নাই সৰু সৰুক আমাৰ যাৱতীয় ব্যৱস্থাবিলাক কৰিছে খাদ্য সামগ্ৰী পশু খাদ্যসমূহ কিন্তু মই এটা কথা দুখ পাইছো যে যিমান ডিব্ৰুগড় জিলাৰ ডি চি আহিলে আজি প্ৰায় মোৰ তেইছ বছৰ ৰাইজৰ কাম কৰা সমাজকৰ্মী হিচাপে কাম কৰা মোৰ অভিজ্ঞতা হ'ল তাত আমাৰ মই বহুত বাৰ তেৰজন ডি চিক লগ পাইছো কে কে দ্বিবেদী কে কে ত্ৰিপাঠী লয় মাদুৰী এম এছ মণিভন্ধন পুৰুষ গুপ্তা তাৰপিছত জ্ঞানন্দ ত্ৰিপাঠী ভাস্কৰ পেগু বিশ্বজিত পেগু আহ দিগন্ত শইকীয়া তাৰপিছত আপোনাৰ আছিলে তিনিচুকীয়া জিলাৰ আমাৰ আমাৰ আছে এনেকে বহুত ডি চিক লগ পাইছো তেনেকে কিন্তু মই এতিয়া দেখিবলৈ পাইছো যে ডিব্ৰুগড় জিলাৰ যিজন মুৰব্বী আমাৰ বিক্ৰম কৈৰী আমাৰ তেওঁ জিলা উপায়ুক্ত তেওঁক টেলিফোনিক বাৰ্তালাপ কৰিলেও তেওঁৰ খা খবৰ নাই তেওঁৰ মেছেজ কৰিলেও ৰিপ্লাই নাই মই তেনেকে ধৰণৰ কাৰণ দদিয়াৰ আটাইতকৈ ডিব্ৰুগড় জিলাৰ পিছপৰা অঞ্চল হিচাপে দদিয়া এই দদিয়াৰ যি ভয়ানক পৰিস্থিতিত বানপানীৰ সময়ত মানুহ ভুক্তভোগীবলগীয়া হয় কাৰণ আমি মুখ্যমন্ত্ৰীক দুখী নাপাওঁগে আমি ডিচিজনে আমাৰ মূল মুৰব্বী ডিচিজনে যিজনে সমাজকৰ্মীৰ মুৰববী হিচাপে তেওঁ সকলো সমস্যাবিলাকক তেওঁক অৱগত কৰি থাকে এই মুৰব্বীগৰাকীৰ লগতে তেওঁ যুগৰ উত্তৰ নাই মই বাৰম্বাৰ অসমৰ মুখ্যমন্ত্ৰীক এই ক্ষেত্ৰত হস্তক্ষেপ কৰিবৰ কাৰণে মই দাবী জনাইছো যে আমাক লাগে একদম একদম মানৱীয় দৃষ্টিভংগী থকা ডি চি এই ডি চিজনে বিক্ৰম কৰি চাৰে অন্ততঃ মোৰ লগত যিখিনি অসুবিধাৰ সন্মুখীন হয় সেইবিলাক তেওঁ যুগুতৰ ৰাখিব লাগিছিল আজি আপুনি চাব বানপানীৰ সময়ত ইয়াত এনেকুৱা এটা ভয়ানক পৰিস্থিতি মানুহ চাবৰ পৰা দদিয়ালৈ আহিব নোৱাৰে দদিয়াৰ পৰা চাবলৈ যাব নোৱাৰে মানুহ কেনেকে আচ্ৰয় লব সেই মুহূৰ্তত দদিয়াত অন্ততঃ আই ডাব্লিউব চকৰ হাতখন থাকিব লাগে এখন আই ডাব্লিউ বুথৰ কাৰণে এনেকুৱা কষ্ট কৰিবলগীয়া হয় যে জিলা অতিৰিক্ত উপায়ুক্ত আৰু চাবৰ আজকৰ বিষয়াক যোগাযোগ কৰিলে কয় যে ওপৰ ইনষ্ট্ৰাকশ্যন লাগে মুখ্যমন্ত্ৰীৰ পিছত দিছে ডিচিজনে আমাৰ মুৰববী ডিচিজনে যদি এনেকুৱা এটা সমস্যাৰ পৰা যদি পৰিত্ৰাণ দিব কাৰণে তাৰ পৰা যদি তেওঁ পোৱালুৰি কাটি থাকে তেতিয়া মানুহ মৰিলে কিন্তু জিলা প্ৰশাসন দায়ী হ'ব মই সেইকাৰণে মুখ্যমন্ত্ৰীক অনুৰোধ জনাব বিচাৰিছোঁ